কিছুমান কথা কোৱাৰ আগতে ভাবি চিন্তি কবা, নহলে ভদ্র সমাজত চলিব নোৱাৰিব। জয়ন্তই যদি তোমাক ক'ৰবাত সহি কৰিবলৈ কয়, তেন্তে তোমাৰ শহুৰ দেউতাক দেখুৱাইহে সহি কৰিবা। মোৰ আগৰকেইটা ফুলৰ বাবে আপোনালোকৰ মোৰ ওপৰত বিশ্বাস হেৰাই গৈছে। আগতে হোৱা হলে কলে হয় তহঁতৰ ব্যৱসায় তহঁতেই চা, কিন্তু এতিয়া মোৰ সকলো কথাই আপোনালোকে সন্দেহৰ চকুৰে চায়। ৰাজবুৱাৰী আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত। লাগে দেখোন ওহাৰি পেলালেও।